যেহেতু এতিয়া গৰমৰ সিজন গৰমৰ পৰা হাত হাৰিবৰ কাৰণে মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে এনেকে তৰমুজ দি মই আজি আপোনালোকৰ চৰবত বনাই দেখুৱাম একদম সিম্পল এটা ৰেচিপি বনাওতে বেছি কষ্ট নহয় আৰু বেছি বস্তু ইয়াত দৰকাৰ নহয় সহজভাৱে মই আজি আপোনালোকৰ ওচৰত শেয়াৰ কৰিম ৰেচিপিটো দেখিছেনে একদম খুব ভাল ৰেচিপি আৰু এনেকুৱা এগিলাস যদি চৰবত আপোনালোকে গৰমৰ সময়ত খাই তেনেকৈ হ'লে বহুত ভাল লাগিব মনটো ভাল লাগিব দেহাটো ভাল লাগিব আৰু ঠাণ্ডাৰ পৰা বহুতখিনি হাত হাৰিব পৰা যায় আৰু আহকচোন এতিয়া মই এই চৰবতৰ ৰেচিপিটো কেনেকৈ বনাওঁ আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া গম পাব আজি আপোনালোকৰ ওচৰত মোৰ এটা অনুৰোধ মোৰ এই ৰেচিপিসমূহ যদি চাই ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰোঁ চৰবত বনাবৰ কাৰণে মই এনেকৈ লৈ আছোঁ এটা তৰমুজটো মই এনেকৈ প্ৰায় 1.5 কেজি ওজনৰ তৰমুজ এটা লৈ লৈছোঁ আৰু মই এইটো ধুনীয়াকৈ ধুই লৈছোঁ এইটো মই এতিয়া ধুনীয়াকৈ কাটি ল'ম এনেকৈ মই কাটি ললোঁ চাওক 2 টুকুৰ কৰি লৈছোঁ আৰু ইয়াৰ ভিতৰখন দেখিবলৈ ইমান ধুনীয়া চাওক একদম ধুনীয়া ৰঙা ৰঙা আৰু এনেকুৱাই লাগে তৰমুজ মানে চৰবতৰ কাৰণে খুব ভাল লাগে তেতিয়া দেখিবলৈ ভাল হয় আৰু মই এতিয়া থৈ লৈছোঁ এক্সট্ৰা কৰি এটা আৰু ইয়াৰ পৰা মই এনেকৈ ভিতৰৰ পৰা এইখিনি মই উলিয়াই ল'ম এনেকৈ মই এখন হাতা লৈ লৈছোঁ আৰু মই এনেকৈ কৰি ইয়াৰ পৰা উলিয়াই ল'ম চাওক একদম মানে দেখিবলৈ ধুনীয়া হৈছে এনেকৈ কৰি উলিয়াই ল'ম মই গোটেইখিনি একদম খুব ভাল এটা ৰেচিপি যেহেতু এতিয়া গৰমৰ সিজন সেইকাৰণে ভাবিছোঁ মই আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰোঁ তৰমুজৰ এই চৰবতৰ ৰেচিপি গৰমো বহুত লাগে তাৰ কাৰণে হাৰিবৰ কাৰণে বা শৰীৰৰ ঠাণ্ডা লাগিবৰ কাৰণে মই চৰবতৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকেও এনেকৈ চাব আৰু ঘৰত বনাই খাবৰ কাৰণে ট্ৰাই কৰিব এনেকৈ চাওক মই গোটেইখিনি উলিয়াই ল'লোঁ আৰু এইটো চাওক একদম পুৰা এটা বাতি নিচিনা হৈছে ইয়াতো মই আপোনালোকক চৰবত ঢালি দেখুৱাম এইটো মই থৈ দিম এতিয়া এক্সট্ৰাকৈ ছাইডত আৰু এইখিনি মই এতিয়া ভাঙি ল'ম এনেকৈ এখন হাতা দি ভাঙি ল'ম আৰু আপোনালোকে মিক্সিটো এনেকৈ পিচি ল'ব পাৰে মিক্সিত পিচি ল'লে সুবিধা বেছি হয় মই এনেকৈ কৰি হাতাখন দি এনেকৈ ভাঙি ল'ম আৰু ইয়াৰ পৰা পানীখিনি উলিয়াই ল'ম গৰমৰ সিজন যেহেতু তাৰ কাৰণে এনেকৈ চৰবত বনাই আপোনালোকক দেখুৱাইছোঁ ভাল ৰেচিপি আৰু দেখিবলৈও ভাল যেনেকৈ খাবলৈও তেনেকৈ ধুনীয়া হ'ব নহয় জানো এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি ইয়াৰ পৰা পানী উলিয়াই ল'লোঁ দেখিছেনে তৰমুজৰ পৰা কিমান পানী ওলাইছে এই পানীখিনি দিয়ে মই এতিয়া চৰবত বনাই দেখুৱাম আৰু মই লৈ আছোঁ এনেকৈ আইচৰ ভিতৰত সোমাই থৈ দিছিলোঁ এনেকৈ বৰফ টুকুৰা মই ইয়াত দি দিছোঁ এনেকৈ দি ল'লোঁ বৰফ আৰু মই এনেকৈ পদুনাৰ পাত লৈছোঁ চেণ্টটো ধুনীয়া হ'বৰ কাৰণে এনেকৈ মই পদুনাৰ পাত এনেকৈ অকণমান মোহাৰি দি আছোঁ যাতে ইয়াৰ পৰা চেণ্টটো ভাল ওলায় আৰু যেতিয়া চৰবতটো খোৱা যায় তেতিয়াও ধুনীয়া এটা চেণ্ট হয় আৰু মই এনেকৈ নেমু লৈ লৈছোঁ নেমু মই ইয়াৰ ৰসটো ইয়াত দি দিম এটা নেমু মই ইয়াত ব্যৱহাৰ কৰিছোঁ টেঙা মিঠা নিমখ হ'লে মানে ভাল লাগে চৰবতটো খাবৰ কাৰণে একদম সিম্পলভাৱে আপোনালোকক মই আজি দেখুৱাই আছোঁ দেখিবলৈও ধুনীয়া লাগিছে চাওক কালাৰটো কি ধুনীয়া ওলাইছে ইয়াৰ পৰা আৰু মই এনেকৈ লৈ আছোঁ চেনি মই দি আছোঁ ইয়াত 3-4 চামুচ চেনি মই লৈ লৈছোঁ যিহেতু তৰমুজত মিঠা থাকে তাৰ কাৰণে মই চেনিৰ পৰিমাণ কমাই লৈছোঁ আৰু এনেকৈ লৈ আছোঁ মই ক'লা নিমখ মানে বিট নিমখ মই এতিয়া এইখিনি দি দিম ইয়াত এতিয়া নিমখ চেনি মিঠা টেঙা গোটেইকেইটা ভাল লাগে চৰবত বনোৱাৰ সময়ত খাবৰ কাৰণে এনেকৈ মই এতিয়া সম্পূৰ্ণ গোটেইখিনি মিক্স কৰি দিছোঁ চাওক এনেকৈ মই সম্পূৰ্ণ গোটেইখিনি এতিয়া মিক্স কৰি লৈছোঁ যাতে চেনিখিনি ইয়াত ধুনীয়া গলি যায় তাৰ কাৰণে মই এনেকৈ হাতাখন দি এইখিনি মিক্স কৰি আছোঁ আৰু বৰফৰ টুকুৰাকেইটা যে দিছিলোঁ এইখিনিও মোৰ ধুনীয়া মিক্স হৈ যাব তেতিয়া এনেকৈ মই সম্পূৰ্ণ মিক্স কৰি ল'লোঁ চাওক মিক্স মোৰ হৈ গৈছে ধুনীয়া ইয়াত বৰফখিনিও গলি গ'ল আৰু ইয়াত যি চেনি আছিলে চেনিখিনিও গোটেই ধুনীয়া গলি গৈছে এইখিনি মই এতিয়া চাকি ল'ম
আৰু মই এনেকৈ এটা চৰিয়া লৈ লৈছোঁ, এনেকৈ চাকনি এখন লৈ লৈছোঁ। এতিয়া মই এইখিনি লাহে লাহে এইখিনি চাকি ল'ম। ইয়াত এই গৰমৰ সময়ত যেতিয়া ল'ৰা ছোৱালী স্কুলত যায়, স্কুলৰ পৰা আহে আৰু যিসকলে চাকৰি বা অফিচ কাছাৰীত যায় তেখেতসকলে যেতিয়া আহে তেনেকৈ সময়ত এনেকুৱা এগিলাচ যদি চৰ্বত খাব দিয়ে তেতিয়াহ'লে দেহাটো খুব ভাল হয়, শৰীৰটো ভাল লাগে, ঠাণ্ডা ঠাণ্ডা লাগে। সেইকাৰণে মই ভাবিলোঁ আপোনালোকক আজি এনেকুৱা এটা চিম্পুল মই ৰেচিপি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰোঁ। তাৰ কাৰণে মই এনেকৈ আপোনালোকক দেখুৱাইছোঁ। আৰু এতিয়া যিহেতু এনেকুৱা তৰমুজ বহুত পোৱা যায়, সেইকাৰণে তৰমুজৰ ছিজনতে যদি এই বস্তুটো নাখাওঁ আমি খাবতো আৰু নাপাম। সেইটো কাৰণে এতিয়াই মই আপোনালোকৰ লগত এইখিনি শ্বেয়াৰ কৰিলোঁ। আপোনালোকে বনাব আৰু খাব। ল'ৰা ছোৱালী যেতিয়া স্কুলৰ পৰা আহে তেতিয়া ল'ৰা ছোৱালীকো এনেকৈ বনাই খুৱাব। ল'ৰা ছোৱালী খুব আৰাম পাব দেহাটো। এনেকৈ মই ধুনীয়াকৈ চেকি ল'লোঁ। চাওক একদম ধুনীয়া কালাৰ হৈছে দেখিবলৈ আৰু ধুনীয়া ঠাণ্ডা ঠাণ্ডা। আৰু মই এতিয়া এইখিনি গিলাচত ঢালি ল'ম ধুনীয়াকৈ। এনেকৈ মই 4টা ডাঙৰ কাঁচৰ গিলাচ লৈ লৈছোঁ আৰু মই ইয়াত এতিয়া এনেকৈ দি দিম। এনেকৈ কৰি মই গোটেইকেইটা গিলাচত দি দিম। চাওক দেখিবলৈ একদম ধুনীয়া হৈছে। এনেকৈ মই সম্পূৰ্ণ গিলাচকেইটাত দি ল'ম। লাগিছেনে বাৰু আপোনালোকৰ চৰ্বত এক গিলাচ খাবৰ কাৰণে মন গৈছেনে? আপোনালোকেও খাব পাৰিব। মই যেনেকৈ দেখুৱাইছোঁ আপোনালোকে তেনেকৈ বনাব আৰু বনাই খাব। খাই খুব ভাল লাগিব। যিহেতু গৰমৰ পৰা হাত সাৰিবৰ কাৰণে মানুহে এনেকৈ খাব বিচাৰে। আৰু আপোনালোকেও বনাব আৰু খাব। দেখিব ধুনীয়া হোৱাৰ কাৰণে মই এনেকৈ গিলাচত ধুনীয়াকৈ নেমু দি আপোনালোকক সজাই দেখুৱাইছোঁ। চাওক আৰু এতিয়া দি আছোঁ মই এনেকৈ দেখিব ধুনীয়া হোৱাৰ কাৰণে এনেকৈ পদুনা এনেকৈ মই গোটেইখিনি দি লৈছোঁ। চাওক দেখিবলৈ একদম ধুনীয়া হৈছে। একদম বঢ়িয়া চিম্পুল এটা ৰেচিপি আপোনালোকৰ মই লগত আজি শ্বেয়াৰ কৰিলোঁ। দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈও খুব ভাল লাগিব। আৰু এনেকুৱা যদি এগিলাচ আপোনালোকে চৰ্বত এই গৰমৰ ছিজনত খাব বিচাৰে তেতিয়াহ'লে এনেকৈ খাব পাৰে আৰু খাবলৈও খুব ভাল লাগে। আৰু এনেকৈ এগিলাচ চৰ্বত খালে আপোনালোকৰ দেহা মন একদম জোৰ পৰি যাব। কাৰণ গৰমৰ ছিজন যিহেতু এনেকুৱা এগিলাচ চৰ্বতে আমাৰ শৰীৰ মন একদম ভাল লাগি যাব আৰু গৰমটোৰ পৰা বহুতখিনি আৰাম পোৱা যাব। আপোনালোকে এনেকৈ বনাব আৰু খাব। আৰু আপোনালোকে মই আজি এই যেনেকৈ বনাইছোঁ ৰেচিপিটো আপোনালোকে বনাই খাব আৰু খাই কেনেকৈ পালে মোক একদম কমেণ্ট কৰি জনাব। আৰু কমেণ্ট কৰি জনাব কেনেকৈ পালে খাই ৰেচিপিটো। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু লগতে এটা লাইক কৰি দিব। আৰু মোৰ এই ৰেচিপিটো আপোনালোকে বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব। আকৌ মই আপোনালোকৰ লগত নতুন ৰেচিপি লৈ ওচৰলৈ আহিম। আজিলৈ ইমানতে ধন্যবাদ।